আৰু বাকী তেল ঘুই হাত মৰি দিলো, মাত্ৰ ঘূৰিবা বাকী আছে, তেল চুলি যায় গৈছে, যত্ন কৰি ৰাখো ইমান ধুনীয়াকৈ তেল চেল দেওঁ, তথাপি যায়। আকৌ যিবিলাক বস্তু যত্ন কৰি ৰাখা নাই সেইবিলাক আকৌ উঘেলিও টেন বানি। গাইছ, এই দ্বীপজ্যোতি ডেকা ভাঙা টিভিক আপোনালোকে গমে পায় তেওঁক আক্ৰমণ কৰাৰ মেইন কাৰণটো কি, এই ল'ৰাজন কিয় এতিয়াও পলাতক হৈছে, কিবা টাৰ্গেট কৰিছিল নেকি তেওঁক মানে মাৰ্ডাৰ কৰা বা ঠিক ঠিক তেনেকুৱা। আজিৰ ভিডিঅ'টোত মই এই বিষয়ে ডিছকাশ্যন কৰিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। নমস্কাৰ গাইজ, মই মোৰ ইউটিউব চেনেল নিউ ডিম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। গাইজ, এই দ্বীপজ্যোতি ডেকা ভাঙা টিভি সিহঁতৰ এই দ্বীপজ্যোতি ডেকা আক্ৰমণৰ কাৰণ কি, এই তেওঁক যে হঠাৎ এই পিছফালৰ পৰা আক্ৰমণ কৰিলে, তেওঁ হেনো শুনিব পোৱা মতে তেওঁ হেনো এই গাঁওবুঢ়া চকৰ কিবা এখন মানে অনুষ্ঠানত মানে অংশগ্ৰহণ কৰিব গৈছিল, যাওঁতে মানে কিছুমানে মানে ফটো তুলিবলৈ অকণমান ভিৰ কৰিছিল, আৰু এজন মানে ল'ৰাই পিছফালৰ পৰা তেওঁক বেয়াকৈ আক্ৰমণ কৰে, যাৰ ফলত তেওঁ আই চি ইউত ভৰ্তি হ'ব লগা হৈছে, আৰু লগতে তেওঁৰ মাথাত চিলাই 7টামান চিলাই পৰা বুলিও কৈছে। ইতিমধ্যে তেওঁ ডক্তৰে সংকটমুক্ত বুলি কৈছে, কিন্তু বৰ্তমান তেওঁ বাইহাটা চাৰিআলি চিগনাছ হস্পিটেলত এতিয়াও ভৰ্তি হৈ আছে, ডক্তৰে ৰিলিজ দিয়া নাই। কিন্তু এই কি কাৰণত ল'ৰাটোৱে পিছফালৰ পৰা হঠাৎ এটাক কৰিলে, তেওঁৰ কিবা কিবা ঘৰুৱা কিবা আছিল নেকি, তেওঁক কি কাৰণত টাৰ্গেট কৰা হ'ল, মানে তেওঁতো এনেকুৱা কাজিয়া কৰা ধৰণৰ তেওঁ সদায় কমেডিয়ে কৰি থাকে। এই দ্বীপজ্যোতি ডেকাৰ পৰিয়ালে মানে থানাত এজাহাৰ দিছে, যদিও এই ল'ৰাটোক এতিয়ালৈ কৰায়ত্ব কৰিব পৰা নাই, ল'ৰাটো পলাই আছে, যদিও এই ল'ৰাটো ধৰাৰ পৰা পিছতহে মানে এই কথাখিনি গোটেইখিনি গম পোৱা যাব যায়, কি কাৰণত তেওঁ এনেকৈ মানে ইমান ডাঙৰ এটা আক্ৰমণ কৰিবলগীয়া হ'ল, কিবা পাৰ্চনেল কিবা আছিলে নে হঠাৎ কিবা এটা হৈ গ'ল নে তেওঁক টাৰ্গেট কৰা হৈছিল, এই বিষয়ে মানে তেওঁক এই ধৰা পৰিলেহে মানে বস্তুটো সবিশেষ গম পোৱা যাব। গতিকে আপোনালোকে ভিডিঅ'টো মোৰ পাৰিলে শ্বেয়াৰ কৰক, যাতে সকলোৱে এই ল'ৰাজনক যাতে ধৰাত মানে সহায় হয়, আৰু এই ইউটিউবাৰজন মানে উচিত ন্যায় পায়, তাৰ বাবে আপোনালোকৰ ওচৰত অনুৰোধ জনাম। গাইছ, এই দ্বীপজ্যোতি ডেকা সকলোৱে জানে ভাঙা টিভি এটা কমেডি চেনেল আছে, এই ভাঙা টিভি চেনেলৰ জৰিয়তে তেওঁ মানে মানুহৰ মাজত পপুলাৰ হৈছিলে। তেওঁৰ ঘৰ হ'ল মঙলদৈ নাপাওঁতে মানে নগৰবাহী অঞ্চলত, নগৰবাহীৰ পৰা অকণমান আগত গ'লে এই দ্বীপজ্যোতি ডেকাৰ ঘৰ পাব। এই দ্বীপজ্যোতি ডেকাই মানে এই কমেডি ভিডিঅ'ই লৈ মানুহৰ মাজত মানে জনপ্ৰিয় লাভ কৰিছে। ময়ো তেওঁক আগতে এবাৰ লগ কৰিছিলোঁ, তেওঁ মানে বহুত সহজ সৰল হয়, তেওঁ কোনো ধৰণৰ এনেকুৱা ধৰণৰ ল'ৰা নহয়, তেওঁ সদায় মানে মানুহজন সদায় কমেডিতে থাকে, আপোনালোকে যদি লগ পায় তেতিয়াও গম পাব যে তেওঁ একেবাৰে সহজ সৰল, আৰু মানুহজন মানে ভিডিঅ'ত যেনেকুৱা কমেডি তাতকৈ মানে ৰিয়েলি মানুহজন একেবাৰে বেছিহে মানে কমেডি পাব আপোনালোকে। গতিকে তেওঁক মানে এনেকুৱা আক্ৰমণ কৰাৰ কোনো প্ৰশ্নই আহি নপৰে, হয়তো তেওঁক টাৰ্গেট কৰিব পাৰে এই ইউটিউব কৰি, হয়তো বহুত কিবাকিবি মানে এচাম মানুহৰ আছে নহয়, মানে উন্নতি হোৱা দেখিব নোৱাৰে, না উন্নতি হোৱা দেখিব নোৱাৰে, না কিবা কৰিলেও মানুহে হাঁহে, এই এচাম মানুহৰ কাৰণে হয়তো এই দ্বীপজ্যোতি ডেকা ভাঙা টিভি মানে এই আক্ৰমণৰ বলি হ'বলগীয়া হ'ল। গাইজ, এই দ্বীপজ্যোতি ডেকা আচলতে মানুহজন কেনেকুৱা, মই আজি কিছুদিন আগত তেখেতক লগ কৰিছিলোঁ, আপোনালোকে এই ভিডিঅ'টোত চাওকচোন বাৰু কেনেকুৱা ধৰণৰ। আচলতে মানুহজন কমেডিয়ে হয়, কিন্তু তেওঁ এনেকৈ আক্ৰমণ কৰিবলৈ কোনো কাৰণ নাথাকে বুলি মই ভাবোঁ। নিউ ড্ৰিম ব্লগ খুব ধুনীয়া চেনেল, নতুন নতুন প্ৰতিভাবিলাকো বিকাশ কৰি আছে, সকলোৱে চাব, অকণ কৰি জনাব, সিও প্ৰথম ওলাইছে, নাজানিব পাৰে, কিছুমান কথা ক'ব আপোনালোকে অকণ কৰি জনাবি, আৰু ভাল হ'ব পাৰে বেয়া হ'ব পাৰে চেষ্টা কৰি আছে, পইচা যে পাব সেইটো কথা নহয়, তাৰমানে ঠিক কৰি ভাল পাইছে, এনেকৈ যে কৰি দিছে এতিয়া মেমৰি চেমৰি কিছুমান দিলে ধৰিলে মোবাইল চোবাইল ভাঙি গ'লে এইবিলাক বস্তু নহ'ব পাৰে, বস্তুটো গুগলত থকাৰ লগে লগে বিয়া কালাৰ দি চাই দিব পাৰিব। গাইজ, আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজত মই লৈ আহিম, গতিকে মোৰ চেনেলটো আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু পাৰিলে অকণমান শ্বেয়াৰ কৰি দিব। গতিকে আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ, আজিলৈ বাই।